নমস্কাৰ, মোৰ নাম ৰুবুল আহমেদ। নমস্কাৰ, মোৰ নাম আকাশ চৌধুৰী। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই প্ৰত্যেকজন অসমীয়াক কৈছোঁ, আপোনালোকে এই ভিডিঅ'টো আজি শ্বেয়াৰ কৰিব, ইমান শ্বেয়াৰ কৰিব যেন প্ৰত্যেকজন অনা অসমীয়াই দেখা পায়। আৰু যিখিনি কথা ক'বলৈ বিচাৰিছোঁ এইখিনি বুজি পাই আহক। এইটো আজি বুজা বুজি নহয়, এইটো ৱাৰ্নিং, ডাইৰেক্ট কৈছোঁ ৱাৰ্নিং। চ' এই ৰাকেশ জয়সৱাল, আপোনালোকে চবে গম পাইছে ই কি কাম কৰিছে। ই কুকুৰে আমাৰ অসমীয়া ল'ৰাক লাইটৰ পষ্টত বান্ধি কেনে সি মাৰিছে, ইমান বেয়াকে মাৰিছে বেচেৰাটোক। আৰু ছেকেণ্ডলি সি কৈছে অসমত অসমীয়া গিৰি নচলিব। ঐ কুকুৰ, এইখন অসম হয়, ইয়াত অসমীয়া গিৰিয়ে চলিব, বুজিছ? ইয়াত অনা অসমীয়াৰ দম ভাজি নচলিব। আৰু তহঁতি যদি দম ভাজি দেখাও, তেনেহ'লে আমি কিন্তু অসমীয়া গিৰি দেখাই দিবলৈ কিন্তু ৰেডি আছো। আৰু যদি আমি অসমীয়া গিৰি দেখাওঁ, তহঁতি কিন্তু ইয়াৰ পৰা তালি টোপালি বান্ধি দৌৰিব লাগিব। সেইটো মনত ৰাখিবি। তোৰ পৰা প্ৰত্যেকজন অনা অসমীয়াক ইয়াত ক'ব কৈ দিব বিচাৰিছো যে এই ভুল কামটো নকৰিব। বাৰম্বাৰ আপোনালোকে এই ভুল কামটো কৰি থাকে, বাৰম্বাৰ আমাৰ মানুহবিলাকে আপোনালোকক ক্ষমা কৰি থাকে। এতিয়াৰ পৰা কিন্তু কোনো অনা অসমীয়াক ক্ষমা কৰা নহ'ব, বুজি পাইছে? কোনো অনা অসমীয়াক ক্ষমা কৰা নহ'ব। সেইকাৰণে টাইম থাকোঁতে আৰু একবাৰ বুজাই দিছোঁ, কাৰণ আমি অসমীয়া মানুহ, আমি সহজ সৰল মানুহ। কিন্তু আমাৰ এই ভদ্ৰতাক আপোনালোকে ইমানখিনি নাভাবিব যে আপোনালোকে যেতিয়াই আহিব তেতিয়াই কিবা না কিবা কৰি আহিব। কোনোবা এজন আহিব আমাৰ অসমীয়া ল'ৰাক আঁঠু কৰাই বহাই থৈ দিব, কোনোবা আহিব এন জি অ' নামত আমাৰ অসমীয়া মানুহক পইচা নিদিব, কোনোবা আহিব লাইটৰ পষ্টত বান্ধি মাৰিব, আৰু আমি অসমীয়াই চাই থাকিম, হা, পিঠি লাম্বা কৰি দিম এতিয়াৰ পৰা, বুজি পাইছ? এতিয়াৰ পৰা যদি এটা অসমীয়াৰ গাত যদি ছিংগল এটা আঁচুৰ পৰে, এইটোৱে মনত ৰাখিবি, য'তে মাৰ, য'তে যি কৰ, ইয়াত কিন্তু এই গুৱাহাটীত, মই গুৱাহাটীত থাকোঁ ন, বুজি ল, দা অপেন কৈছোঁ, গুৱাহাটীত থাকোঁ, ইয়াত কিন্তু তহঁতৰ বংশ পাতি যি থাকিব নহয় ফাদি দিম, চাফা কৰি দিম, চাফা। এইটোৱে কৈছোঁ, য'তে এইবাৰৰ পৰা অনা অসমীয়াই অসমীয়া গাত হাত দিব, মোৰ ওপৰত কেছ ফাইল কৰ, এতিয়া তহঁতি প্ৰটেছৰ লাইন ওলাও, ওলাই থাক, বুজি পাইছ? য'তে অনা অসমীয়া, মোৰ অসমীয়া ল'ৰা ছোৱালীক যদি এটা ছিংগল হাত লগাই ন, এইটোৱে ক'লো, এটা ছিংগল হাত লগাই ন, তাৰ বাহিৰৰ পৰা অসমত আহিবি, অসমৰ মাটিত থাকিবি, অসমীয়া খাবি, অসমীয়া পইচা বনাবি, অসমীয়াকে মাৰিবি, হা, যোনখন হাতেদি পইচা গণা নাই সেইখানে কাটি দিম, বুজি পাইছ? এতিয়াৰ পৰা এইটো পৰা ৱাৰ্নিং লৈ কিনে বুজিয়া। আৰু যদি ভাবিছ এনেই বকি আছো, ভাবিছ যদি সেইটো যদি মনত ভাবি লৈছে নহয়, তহঁতক মই সেইখিনিয়ে ক'লো, জ্বলাই নল'বি জ্বলি যাবি, কিন্তু জুইটো জ্বলাই নল'বি জ্বলি যাবি, সেইকাৰণে তহঁতৰ বেয়া ৰূপটো দেখা নাইতো অসমীয়াৰ, বুজি পাইছ? বহুত হৈ গ'ল, তহঁতি প্ৰত্যেকবাৰে আহিবি, হা, তহঁতক তহঁতি ইয়াতে আহিছ, ইয়াতে কাম কৰিছ, হা, ইয়াৰে মানুহৰ লগত মিলি কিনে কাম কৰ। আৰু যিমান তহঁতৰ অনা অসমীয়া যিমান প্ৰতিষ্ঠ স্থান, যিমান কাম কৰা জেগা আছে, তাতে যদি এটা আজিবা অসমীয়া ল'ৰা মিছবিহেভ বা ল'ৰা ছোৱালী মিছবিহেভ বা মাৰা মাৰি বা কিবা এটা যদি হয় নহয়, কৈছো নহয় ইয়াৰ পৰা ডাইৰেক্ট কৈছো, বহুত হৈ গ'ল। অসমীয়াক আৰু হাত লগাব পৰা ইমানখিনি এতিয়ালৈ হোৱা নাই, হা, কিন্তু তহঁতক বহুতবাৰ আমি এৰি দিছো, কিন্তু এতিয়াৰ পৰা তহঁতক আৰু এৰি দিয়া নহ'ব। এতিয়াৰ পৰা যদি এজন অসমীয়া ল'ৰাক যদি তহঁতি হাত লগাও, তাৰপিছত তহঁতৰ কিন্তু জল জ্বলা উঠাই দিম, কিন্তু এইটো মনত ৰাখিবি। এতিয়া মোৰ ওপৰত যি কৰা কৰি থাক, বুজি পালি ন, যি কৰা কৰি থাক, এই অসমীয়া ল'ৰা সন্তান হয়, এইখন মাটিত জন্ম পাইছো, আমাৰ অসম হয়, ভয় নকৰো, ঘেণ্টা বুলি ক'লো তহঁতক, ঘেণ্টাও ভয় নকৰো, বুজি পালি? আৰু মোৰ ওপৰত যি কৰিব আছে, গুণ্ডা পাৰ্টি লগাওক, কিবা লগাওক, যিৰে আৰু কৈছো ন, যি ইচ্ছা তাকে কৰ যা, গুৱাহাটীত থাকো, ৰুবুল আহমেদ নাম বিচাৰি ল'বি, যি কৰিব আছে কৰিবি, কিন্তু মোৰ অসমীয়া ল'ৰাক যদি নেক্সট টাইম কোনোবা এটা অনা অসমীয়া হাত উঠাও ন, কিন্তু এইবাৰৰ পৰা তহঁতৰ মই কৈছো নহয় অৱস্থা বেয়া কৰি দিম, বুজিছ? বহুত চুপচাপ থাকিলোঁ, বহুত চাই থাকিলোঁ, হা, আমাৰ জেগাত, আমাৰ মাটিত, আমাৰ খাই কাম কৰিবি, আৰু মই প্ৰত্যেকজন অসমীয়াক ইয়াৰ পৰা আজি ৰিকুৱেষ্ট কৰিছোঁ কে আপোনালোকে না চবে চুপচাপ মাত দিব, কিয় চুপচাপ কিমান খৰ্জ কৰিব, এইখন জেগা আমাৰ হয়, এইখন ঠাই আমাৰ হয়, আমি ইয়াতে কষ্ট কৰি কাম কৰি খাইছো, আমি কাৰো দালালি কাৰো গোলামী কৰা নাই যে আমাক কোনোবা এটা গালি পাৰিব,
আর তাকো অনা অসমিয়ার গালি শুনিম আমি ইমান আমি তল পড়ছো নাকি অনা অসমিয়ার গালি শুনিম সেইকাৰণে প্রত্যেকজন অসমিয়া নিজক খিলঞ্জীয়া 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 কই থাকিলে নয় এজন খিলঞ্জীয়ার রূপত খাড়া হব ইয়াত আকো ভাগ নকৰিব ধর্মক লৈ কেনে ইয়াত আকো ভাগ নকৰিব ধর্মক লৈ কেনে অসমিয়া হৈ বুনি প্রত্যেকজন অসমিয়া খাড়া হব হিন্দু মুসলিমৰ আগত ইয়াত প্রথমত এইবিলাক ডিভাইড কৰি লাভ নাই ইয়াত প্রথমতে অসমিয়ার অসমিয়া গিৰি চলিবই আর এটু আজি নহয় কালি নহয় আর ফিউচারতো এটু চলি থাকিব আজি মাদ্রাসত মহারাষ্ট্রত মারাঠি চলে চেন্নাইত চেন্নাই চেন্নাইবাসী তামিল বেলাক চলে হ্যাঁ কলকাতাত বাঙালি চলে ঠিক আছে অসমত কি অসমিয়া গিৰি নচলিব 100% চলিব আর সেইটোর কারণে যদি মই জেল যাব লাগে আর সেইটোর কারণে যদি কিবা হব লাগে হব মই যদি মোৰ অসমিয়া ভাই কারণে যদি মই মরিব লাগে মই মরিম কিন্তু তহঁতৰ নিচিনা অসম অনা অসমীয়াই নেক্সট টাইম হাত লগোৱাৰ আগত ভাবি চাবি কে এইজন ল'ৰাই কৈছে অন কেমেৰা কৈছো আৰু কৰিব পৰা দম ৰাখি কিনে কৈছো বুজি পালি সব বুজি ল'বি আৰু মগজু ভৰাই ল'বি কে কাম কৰিব আহিছ কাম কৰি জয় কি নাম তাৰ আছিলে ৰাকেশ জয়সোৱাল নেকি তোৰ অলপমান বুজি পাইছো অলপমান চাইছো তোক মই ইয়াৰ পৰাই ক'লো আমার অসমিয়া লড়াজনের যেখানে ক্ষতিপূরণ দিছে যেখানে দুঃখ পাইছে সেইখানে যে তুই ক্ষতিপূরণ দিও বুঝি পালি সেইটো নিউজ যেন মই শুনা পাব লাগে তুই যে কিবা ক্ষতিপূরণ দিছ আর যদি গম পাওকে তুই বোলে আর কিবা এটা অসমিয়ার উপর কইছ তাতে যাই ফালিম সেইটোয়ে কলো বুঝি পালি আর মোর যিমান অসমিয়া ভাইকল আছে শেয়ার করক আর আপনাদের শেয়ার করাটো বাদ পিছর কথা সব অসমিয়া ভাইকল এটা ইউনিক হব লাগিব আর কক অসমিয়ার উপর অত্যাচার করে অসমিয়ায় কিন্তু অসমিয়ার রূপ দেখা দিব তেতিয়া কিন্তু জল জ্বলা উঠি যাম আর উঠাই দিম সেইটোর উপর থাকক জয় অসম জয় অসম।